তো ওকে গাইজ কেনে আছা পোনপ্ৰথমে সকলোকে মাতৃ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ মানে যোনসকল মাতৃয়ে হয়তো ব্লগ চাই থাকিব পাৰে বহুতোৱে গতিকে তেওঁলোকৰ মাতৃ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু ব্লগটো আৰম্ভ কৰিছোঁ এই ব্লগটো পুৰা মানে আপোনালোকৰ কাৰণে এটা লাভজনক কথা আছে কাৰণ এই ব্লগটোৰ মাধ্যমেৰে মানে এটা গিভৱে কথা এনাউন্সমেন্ট এটা কৰিম শেষলৈকে আপোনালোকে ব্লগটো চাই থাকিব তেতিয়া গিভৱেটো কেতিয়া হ'ব কি হ'ব কেনেধৰণে হ'ব সকলো গম পাব এতিয়া চুলিকেইটা কাটি লওঁ কাৰণ লকডাউনৰ সম্ভাৱনা যথেষ্ট বেছি সো চুলিতুলি কাটি লওঁ লগতে মোৰ ভাগত যিটো আৰু এটা ইনফৰমেশ্যন আছে ফাৰ্ষ্ট ইনফৰমেশ্যন এটা হৈছে যে মোৰ চেনেলৰ লোগো হওক মোৰ চেনেলৰ নাম হওক সকলোখিনি চেঞ্জ হৈছে আপোনালোকে চাব পাৰে সো কেনেকুৱা লাগিছে এটা কমেণ্ট কৰি তো জনাবই লগতে এটা টি-চাৰ্ট চকে টি-চাৰ্টটোত ভাগ্য এনেকৈ ইউটিউব বুলি লিখি থোৱা তলত মাজুলী বুলি লিখি থোৱা আছে মোৰ চেনেলটোৰ নাম আৰু সেইটো লিখি দিছে মোৰ ভাগ বায়ে আৰু কালি ৰাতি পুৰা মানে কাম লগাই পেলাই এইটো এনে জাষ্ট লিখিছোঁ আৰু ভালকৈ লিখিব লাগিব সো এতিয়া যাওঁ চুলিটো কাটি আহোঁগৈ চুলিটো কাটিব লাগিব কাৰণ লকডাউনৰ সম্ভাৱনা যথেষ্ট বেছি আছে কাৰণ আৰু কি হয় নাজানো চুলিটো কাটিব লাগিব আৰু লগত এটা লৈ আনিছোঁ এইপিনে হাঁহখন ইয়াক মানে লৈ আনিলে এটা কাৰণে বেয়া কি কাৰণে বেয়া গম পাইনে সো ই কি কাৰণে বেয়া পাছত জনাই আছো একো নাই গৈ থাকোঁ চুলিটো কাটি লওঁ তাৰপিছত গিভৱেটোৰ কথা আপোনালোকক সম্পূৰ্ণ জনাই দিম সো লেটছ গো আমাৰ ইয়াত মানে ৰাস্তাত মানুহতকৈ গৰু বেছিকৈ খায় গৰুৱে ৰাস্তাত ধৰণীয়ে উচুকিহে ৰয় চৌদিশে কিয় আজি নিশা ধৰা ওকে গাইজ বেছি দূৰ নাই চটকে চেলুনখনলৈ আপোনাৰ চেলুনখনলৈ বেছি দূৰ নাই চ' গৈ আছোঁ ব'লক চেজ দিয়াৰ এতিয়াও দেখোন লাইন মানে মানুহ বহুত ভিৰ চ' অলপ ৰ'ব লাগিব মানে মোৰ নম্বৰ অহালৈকে এতিয়াও 10-15 জন আছে মই প্ৰথমতে কৈছিলোঁ যে ইয়াক লৈ আনিলে বেয়া বুলি কাৰণ ইয়াক লৈ আনিলে ন এতিয়া চুলিটো ইয়াক কটাই দিব লাগিব গতিকে একো নাই কটাই দিছোঁ বাকী বিলখন চাওক আপোনালোকৰ তাত কিমান উঠে সেইটো মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবচোন চুলি কাটনে কিমান লয় আৰু মানে ইয়াৰ পিছত মোৰ নম্বৰ আহি আছে কাৰণ 2 ঘণ্টা ৰৈছোঁ 2 ঘণ্টা দুনকৈ বেছি ৰৈছোঁ হয়তো 9টা বজাতে আহিলোঁ এতিয়া 12টা বাজিব গ'ল চুলি কাটিয়ে আছে মোৰ নম্বৰ আহিয়ে আছে চুলি তুলি কাটিলো কেনেকুৱা লাগিছে ক'ব একদম নৰ্মেলকৈ কাটিছোঁ এতিয়া মেইন কথাটো হৈছে যে গিভৱে কি হ'ব মানে গিভৱেটো আজি নহয় দিয়ক গিভৱে হ'ব অহা সোমবাৰৰ পৰা দেওবাৰৰ ভিতৰত কোনোবা এদিন আপোনালোকে ডেটটো ঠিক কৰক আপোনালোকে কমেণ্ট কৰি জনাব কেতিয়ালৈ লাগে আৰু প্ৰথম অৱস্থাত অতি কম দামৰ গিভৱে এটা কৰিম হয়তো মিনিমাম মানে কৈ দিছোঁ ৰ'ব কিমান হ'ব এইখন মাস্কখন লগাই লৈছোঁ ইয়াত চ' মিনিমাম ইমান মানৰ গম পাইছোঁ দে ইমান মানে কিমান 50 টকা নহয় দিয়ক তাতকৈ বেছি গতিকে সিমানেই এটা গিভৱে হ'ব আপোনালোকে পূৰা সহযোগ কৰিব লাগিব কাৰণ কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন থাকিব যিবিলাক কণ্ডিশ্যন ফুলফিল হ'লেহে মই গিভৱেটো ৰিজাল্ট দিম বা গিভৱে আপোনালোকে পাব আপোনালোকৰ মাজত কোনোবা এজন হয়তো উইনাৰ হ'ব গতিকে এতিয়া ঘৰত আহি আছোঁ চ' গৈছিলোঁ ইটো ছাইড দি মানে আৰু এটা ৰাস্তা আছে সেইটো ছাইড দি কমচে কম তাত মানে বহুত দূৰ গৈছিলোঁ এতিয়া আহি আছোঁ আপোনাৰ এইটো ছাইড দি চাওক এইটো ৰাস্তা দি গৈ আছোঁ ঘৰ তাত আছে অলপ দূৰত আছে গতিকে গৈ থাকোঁ এতিয়া ভিডিঅ'টো সমাপ্ত কৰিছোঁ টিল দেন টাটা বাই বাই মাস্ক পৰিধান কৰক গাড়ী চলাওক মজাকৈ কৰোণাৰ পৰা বাচি থাকক জয় অসম তুমি দিলা ঠিকনা